তামিল দুই নাবালক চলন্ত অটোৰ পৰা জঁপিয়াই অপহৰণকাৰীৰ কবলৰ পৰা পলাল ছাত্ৰী। হাইলাকান্দিৰ চিপ্ৰা চাঙনত সংঘটিত হল এই ঘটনা। ৰাজ্যত অপৰাধ প্ৰৱণতাই চুইছে শিখৰ। এইবাৰ স্কুলীয়া ছাত্ৰীৰ অপহৰণত নামিল দুই নাবালক। হাইলাকান্দিত স্কুলীয়া ছাত্ৰীক অপহৰণৰ চেষ্টা দুই কিশোৰৰ। চলন্ত অটোৰ পৰা জঁপিয়াই অপহৰণকাৰীৰ কবলৰ পৰা পলাল ছাত্ৰী। ছাত্ৰী অপহৰণক লৈ উত্তাল হাইলাকান্দিৰ ৰাজপথ। মঙলবাৰৰ পুৱাৰ ঘটনা। হাইলাকান্দি জিলাৰ আলগাপুৰ সমষ্টিৰ চিপাৰ সাঙন এলেকাত থকা জে বি এম ই স্কুলৰ এগৰাকী ছাত্ৰী বিদ্যালয়লৈ যোৱাৰ উদ্দেশ্যে এখন অটোত উঠিছিল, কিন্তু বিদ্যালয় পোৱাৰ পিছতো অটোখন নৰখাই তীব্ৰবেগে গতি কৰোৱাত হতভম্ব হৈ পৰে ছাত্ৰীগৰাকী। ইয়াৰ পিছতেই চলন্ত অটোৰ পৰা জঁপিয়াই দিয়ে ছাত্ৰীগৰাকী, ফলত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় ছাত্ৰীগৰাকী। পিছত স্থানীয় লোকে ছাত্ৰীগৰাকীক উদ্ধাৰ কৰি শিলচৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ প্ৰেৰণ কৰে। বৰ্তমানেও সংকটজনক ছাত্ৰীগৰাকীৰ অৱস্থা। কিবা ইণ্টাৰনেল মেটৰৰ কাৰণে ধৰক ষ্টুডেণ্ট এজন অটো ৰিক্সাখনত উঠাই লৈ গৈছিলে, তাৰপিছত ইয়াত ছাডেনলি পেলাই দিছে। সেইটো কাৰণে অলৰেডি আমি যি অলপ অলপ দুখ পাইছে বা হাৰ্ট হৈছে, সেইটো কাৰণে আমি হস্পিটেল পঠোৱাইছোঁ। অটোখন চলাইছিল এগৰাকী কিশোৰে, লগত সহযোগী আছিল আন এটা কিশোৰ। ছাত্ৰী অপহৰণ কৰাৰ ভয়ংকৰ মৰহা চলোৱা এই দুয়োটা কিশোৰকে আটক কৰিছে আৰক্ষীয়ে। যিখিনি মানুহ ধৰক যিখন অটো সেইখিনি কৰা আটক কৰা হৈছে, অলৰেডি এৰেষ্ট কৰিছে, তাৰপিছতে ইয়াতে ৰাস্তা ব্লক কৰিছে। সেইটো কাৰণে আমি হেডমাষ্টৰকো ৱাৰ্ণিং দিছোঁ যে নেক্সট টাইমৰ পৰা যদি ষ্টুডেণ্টছখিনি আগুৱাই লৈ যাতে যাতে ৰাস্তা ব্লক নকৰে। ইফালে এই ঘটনাক কেন্দ্ৰ কৰি বুধবাৰে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদৰ ফলত সৃষ্টি হয় তীব্ৰ যানজঁটৰ। পিছত অৱশ্যে আৰক্ষীৰ নিয়ন্ত্ৰণত স্বাভাৱিক হয় পৰিস্থিতি। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এবাৰ গোলাঘাটত ট্ৰাক চুৰিৰ অপচেষ্টা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ পৰা ঘৰত সোমাল চুৰি কৰা ট্ৰাক। দুৰ্ঘটনাৰ পাছত চুৰি কৰা ট্ৰাকেদি পলায়ন কৰিলে চোৰে। আৰক্ষীৰ চকুতে ধূলি দিলে চোৰে, হাতত পায়ো ধৰিব নোৱাৰিলে গভাই চোৰক। সময় তেতিয়া নিশা 1 বাজিছে। পাৰ্কিঙত ৰখাই থোৱা এখন ট্ৰাকৰ ওচৰত পাইচাৰি কৰিছে এজন লোকে। বহু সময় ধৰি ইফাল সিফাল কৰি অৱশেষত ট্ৰাকখন লৈ উদ্ধাও হল চোৰটো। গোলাঘাট চহৰৰ মাজেদি নগৈ চোৰে ট্ৰাকখন লৈ বাট ললে তৰফাটৰ দিশে। পিছে দিন বেয়া আছিল চোৰৰ। পুলিচৰ ভয়ত বেগা বিকিকৈ যাওঁতে এঘৰৰ জেওৰা ভাঙি দুৰ্ঘটনাত পতিত হল ট্ৰাকখন। তাৰ পিছত কাহিনীটো শুনক ঘৰৰ গৰাকীৰ মুখেৰে। দেউতা 2টামান বজাত মানে শুই আছিলো, মই ল'ৰাটোৱে জগোৱালে ঘাম কেনে মানে মাৰিলে, এইডোখৰতে মাৰিলে ল'ৰাটোৱে জগোৱালে বোলে পপা উঠাব, মই উঠি আহিলো। সি গাড়ীখন ব্ৰেক কৰি মানে যাবলৈ লৈছিলে, তেনেকুৱাতে মই পাথৰ এটালৈ ৰৰকলৈ ৰৈ দিলে। তাৰপিছত ৰোৱাৰ পিছত আৰু অকণমান দেৰি ৰ'লোঁ, ৰৈ পেলাই থানালৈ ফোন কৰিলোঁ। থানা পুলিচ আহিলে, থানাক আৰু মানে চমজাই দিলোঁ। কি গাড়ী আছিলে এইখন? হেৰি তাৰ পাঞ্জাৱতেই গোলাঘাটৰ বেঙেনা খোৱাৰ পাৰ্কিঙৰ পৰা চুৰি কৰি আনিছিল ট্ৰাকখন। নিশা দুৰ্ঘটনা সংঘটিত কৰাৰ পিছত ট্ৰাকখন চোৰসহ থানালৈ লৈ আহে আৰক্ষীয়ে। নিশাটো আৰক্ষীয়ে চোৰটোক ট্ৰাকতে শুই থাকিবলৈ কয়। আৰক্ষীয়ে তেতিয়ালৈকে জনা নাছিল গাড়ীখন চুৰি হোৱা বুলি। সেয়ে ড্ৰাইভাৰ ৰূপী চোৰটোক গাড়ীতে থাকিবলৈ কোৱাৰ পিছতে নিশাই ট্ৰাকৰ বেটাৰী খুলি পলায়ন কৰে চোৰটোৱে। পুৱাহে ওলাল উৰহীৰ ওৰ। যেতিয়া গাড়ীৰ মালিকে থানালৈ গাড়ী চুৰি হোৱা বুলি এজাহাৰ দিবলৈ আহে, তেতিয়াহে আৰক্ষী অৱগত হ'ল গাড়ীখন চুৰি হোৱাৰ কথা। এইটো গমেই নাপাওঁ যে ৰাতিপুৱাই দেখিছোঁ গাড়ী নাই, তাৰপিছত আহি মই থানাত আহিছোঁ, তেতিয়া থানাতে গাড়ী খাৰা আছে, থানা মুখত খাৰা আছে। এতিয়া কেনেকৈ আহিছে গম নাপাওঁ। গাড়ীত এতিয়া বেটেৰী নাই, এতিয়া কিজানো আপোনাৰ এতিয়া হেৰি কৰিলে গম পাম, আপোনাৰ ছাৰ আহিলে যে থানাতে থৈছে নেকি। নিশাই পলায়ন কৰিলে গাড়ী চোৰে। আৰক্ষী দুৰ্ঘটনা বুলিহে সাধাৰণভাৱে লৈছিল ঘটনাটো, আৰু আৰক্ষীৰ এই দুৰ্বলতাৰে পূৰ্ণ সুযোগ ল'লে গভাই চোৰটোৱে। আৰক্ষীক অপেন চেলেঞ্জ দি থানাৰ পৰাই পলাই গ'ল চোৰ। গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।